ত্রিপুরা দুটা চাঞ্চল্যকর দলবদ্ধ বলাৎকারৰ ঘটনা 9 জুলাইত গোমতি জিলাত 16 বছৰীয়া কিশোৰীক দলবদ্ধ বলাৎকাৰ 11 জুলাইত পুপতাকাত ষষ্ঠ শ্ৰেণীৰ ছাত্ৰীক বলাৎকাৰৰ পিছত হত্যা 4 দিনৰ পিছত ঘৰৰ কাষত হাবিত উদ্ধাৰ কিশোৰীৰ মৃতদেহ দুটা দলবদ্ধ বলাৎকাৰৰ ঘটনাই জোকাৰণি তুলিছে ত্রিপুৰাত প্ৰথমটো দলবদ্ধ বলাৎকাৰৰ ঘটনা ত্রিপুৰাৰ গোমতি জিলাত লম্পট প্ৰেমিকে 5 সহযোগীৰ সৈতে মিলি বলাৎকাৰ কৰিলে এগৰাকী 16 বছৰীয়া কিশোৰীক পিছদিনা মুমূৰ্ষু অৱস্থাত পৰি ৰোৱা কিশোৰীক উদ্ধাৰ কৰিলে পৰিয়ালে বলাৎকাৰৰ তথ্য পোহৰলৈ অহাত আৰক্ষীয়ে তদন্ত চলাই গ্ৰেপ্তাৰ কৰিলে দলবদ্ধ বলাৎকাৰৰ ঘটনাত জড়িত 6 দুৰ্বৃত্তৰ 5টাক চিকিৎসাধীন যুৱতীৰ মন্তব্য এই বৰ্বৰ ঘটনাত জড়িত আছিল প্ৰদীপ ত্ৰিপুৰা কাজল ত্ৰিপুৰা নিপেন্দ্ৰৰ ত্ৰিপুৰা অন্তৰ ত্ৰিপুৰা কাহানী ত্ৰিপুৰা মঞ্জিত ত্ৰিপুৰা যুৱতীৰ ভাইস্যৰ ভিত্তিত আৰক্ষী অভিযান চলাই গ্ৰেপ্তাৰ কৰিলে 6 অভিযুক্তৰ 5টাক ছয়জনের বিরুদ্ধে একটা কেস নিয়েছি ছয়জনের মধ্যে আমরা পাঁচজনকে এখন মধ্যে আমরা অ্যারেস্ট করতে পেরেছি আর একজন এখন পলাতক আছে আশা করি অতি সত্বর অ্যারেস্ট হবে আরক্ষীর তদন্তত পোহর এসে ভয়ঙ্কর দলবদ্ধ বলাৎকার ঘটনার প্রতিটি তথ্য 16 বছরের কিশোরীরে প্রেমর সম্পর্ক আছিল মঞ্জিৎ ত্রিপুরার বিবাহিত মঞ্জিৎ দুটা সন্তানের পিতৃ কেবল ফোনতেই সীমাবদ্ধ আছিল দুইরে সম্পর্ক কিন্তু 8 জুলাইত কিশোরীক পলুয়াই লৈ গৈছিল ব্লম্পত মঞ্জিতে 9 জুলাইত কিশোরী পুনৰ উভতি আহিছিল ঘৰলৈ পুনৰ 11 জুলাইত লম্পট প্ৰেমিকৰ ফোন পাই কিশোরী ওলাই গৈছিল ঘৰৰ পৰা কিশোরী উঠিছিল TR03H0233 নম্বৰ এখন সৰু গাড়ীত গাড়ীত পূৰ্বৰে পৰাছিল 4 যুৱক প্ৰথমে 4 যুৱকে কিশোরীক লৈ গৈছিল বৈৰাগী দোকান অঞ্চলৰ এখন বিদ্যালয়লৈ উৰে নিশা চলাইছিল বলাৎকাৰ পিছদিনা দলটোৱে সলাইছিল স্থান গাড়ীসহ কিশোরীক লৈ গৈছিল এখন ৰবৰৰ বাগানৰ মাজলৈ বাগানৰ মাজতেই পুনৰ লম্পট যুৱকৰ দলটোৱে বলাৎকাৰ কৰিছিল কিশোরীক সেই নিশাই বলাৎকাৰী দলটোৱে মুমূৰ্ষু অৱস্থাত কিশোরীক পেলাই গৈছিল ঘৰৰ সমীপত এতে চিন্তা কৰছে যে কোন আমাৰ কিছু কৰব আবার গেছে কাতো নাই হ'ব পাৰে না এতো জোৰ কৰে তো তাৰ লগত আৰু পাৰ্তনা চাৰজন ছিলে তো গাড়ী কৰে যাও গেছে গাড়ী কৰে কোন দিকে নিছি বেৰেগে দোকান স্কুলে বলে কোন নাম আমি জানে না কোন স্কুল জানে বেৰেগে দোকান স্কুলে বলে সারা রাতৰ স্কুলে থাকছে এখান থেকে বলে রবার বাগানে নিছে রবার বাগানে নিয়ে বলে জল অল্প খাবাইছে অভিযান অব্যাহত রাখিলে পলাতক অভিযুক্তক বিচাৰি দ্বিতীয়ত ভয়ঙ্কর ঘটনা পোহৰলৈ আহিল ত্রিপুরার সাবরুমৰ পূবকাট্টাত 11 জুলাইৰ পৰা নিৰুদ্দেশ হোৱা এগৰাকী ষষ্ঠ শ্ৰেণী তথ্যনত ছাত্ৰীৰ মৃতদেহ উদ্ধাৰ হ'ল দেওবাৰে পৰিয়াল তথা ওচৰ চুবুৰীয়াই প্ৰথমে বিচাৰ খোচাৰ কৰি কিশোৰীক বিচাৰি নাপাই এজাহাৰ দাখিল কৰিছিল থানাত আৰক্ষীয়ে তিনিদিনে সন্ধান উলিয়াব পৰা নাছিল কিশোৰীৰ আৰক্ষীয়ে তদন্তৰ খাতিৰত চুবুৰীয়াক দুই এজনক সোধা পোছা কৰি তদন্ত অব্যাহত ৰখাৰ মাজতেই একাংশ লোকে ঘৰৰ কাষৰ হাবিত প্ৰত্যক্ষ কৰিলে কিশোৰীৰ মৃতদেহ খবৰ দিলে আৰক্ষীক আৰক্ষীক ঘটনাস্থলীত উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰাৰ লগতে কিশোৰীক বলাৎকাৰ কৰি হত্যা কৰাৰ সন্দেহত গ্ৰেপ্তাৰ কৰিছে কেইবাজনো চুবুৰীয়াক সুবহ গাঁও বালোনে পতা লগা কি ইয়াৰ সে স্মেল আ ৰহা হে তো বাদ মে ইয়ে পুলিচ আয়া ফিৰ ইয়ে কাট কে দেখা কেলা বগেৰা তো ইয়াৰ আজি ইছ বচ্চী কা ডেড বডি মিলা হে কো দো লোগো পে অৰ ডাউট হে কো হমনে পহলে হি ডিটেন কিয়া হুৱা হে পুছতাছ কে লিয়ে উসকো দো লোগো পে অৰ হমকো ডাউট হে তো উনকো হমনে অৰ আজ পিএস মে লেকে গয়ে ইন্টৰগেশন কে লিয়ে উদয়পুৰৰ পৰা জয়দীপ পোদ্দাৰ আৰু সাবৰুমৰ পৰা প্ৰতাপ বনিক নিউজ 18 অসম নৰ্থ ইষ্ট